নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সঁহাৰি অসম ইউটিউব চেনেলৰ উন্নত ভিডিঅ'লৈ। আৰু আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'ত আপুনি জানিব যে কেনেকৈ আপুনি আপোনাৰ কম্পিউটাৰ চিষ্টেমৰ যিকোনো ফাইল বা হওক বা ফ'ল্ডাৰ হওক আপুনি হাইড কৰিবলৈ পাৰিব ইজিলি কেইটামান ষ্টেপত। হয় বন্ধুসকল, আহক তাতে পলম নকৰি আজিৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ' আমি আৰম্ভ কৰোঁ। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি কৰিব লাগিব কি, আপুনি যিকোনো ফাইল বা যিটো ফাইল বা ফ'ল্ডাৰ আপুনি হাইড কৰিবলৈ বিচাৰে সেই ফাইলটো আপুনি প্ৰথমতে ৰাইট ক্লিক কৰিব লাগিব। ৰাইট ক্লিক কৰি সেই ফাইলটোৰ ওপৰত যেতিয়া নেকি আপুনি ৰাইট ক্লিক কৰিব, তাতে আপুনি প্ৰপাৰ্টিজৰ এটা অপশ্যন পাব। প্ৰপাৰ্টিজ অপশ্যনত আপুনি ৰাইট ক্লিক কৰিব লাগিব। প্ৰপাৰ্টিজ অপশ্যনত আপুনি যাব লাগিব যিকোনো আপুনি ফাইল হওক বা ফ'ল্ডাৰ হওক সেইটো হাইড কৰাৰ কাৰণে। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি মোৰ ডেস্কটপত এটা ফাইল মোৰ ৰখা আছে, যিটো নেকি এটা ইমেজ ফাইল হয়। সেই ফাইলটোক মই আপোনাক হাইড কৰি দেখাই আছোঁ। তাৰপিছত সেই ফাইলটো মই আনহাইড কৰি আপোনাক মই দেখাই আছোঁ। ইয়াত মই সেই ফাইলটোৰ ওপৰত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এই ফাইলটোত যদি মই ইয়াত ড'ন্ট শ্ব' কৰাই আছে, যদি শ্ব' কৰি থৈ দিওঁ সেইটো আপোনাৰ কৰিব পাৰে। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি কৰিব লাগিব কি, আপুনি যিকোনো ফাইল বা যিটো ফাইল বা ফ'ল্ডাৰ আপুনি হাইড কৰিবলৈ বিচাৰে সেই ফাইলটো আপুনি প্ৰথমতে ৰাইট ক্লিক কৰিব লাগিব। ৰাইট ক্লিক কৰি সেই ফাইলটোৰ ওপৰত যেতিয়া নেকি আপুনি ৰাইট ক্লিক কৰিব, তাতে আপুনি প্ৰপাৰ্টিজৰ এটা অপশ্যন পাব। প্ৰপাৰ্টিজ অপশ্যনত আপুনি ৰাইট ক্লিক কৰিব লাগিব। প্ৰপাৰ্টিজ অপশ্যনত আপুনি যাব লাগিব যিকোনো আপুনি ফাইল হওক বা ফ'ল্ডাৰ হওক সেইটো হাইড কৰাৰ কাৰণে। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি মোৰ ডেস্কটপত এটা ফাইল মোৰ ৰখা আছে, যিটো নেকি এটা ইমেজ ফাইল হয়। সেই ফাইলটোক মই আপোনাক হাইড কৰি দেখাই আছোঁ। তাৰপিছত সেই ফাইলটো মই আনহাইড কৰি আপোনাক মই দেখাই আছোঁ। ইয়াত মই সেই ফাইলটোৰ ওপৰত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এই ফাইলটোত যদি মই ইয়াত ড'ন্ট শ্ব' কৰাই আছে, যদি শ্ব' কৰি থৈ দিওঁ সেইটো আপোনাৰ কৰিব পাৰে। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি কৰিব লাগিব কি, আপুনি যিকোনো ফাইল বা যিটো ফাইল বা ফ'ল্ডাৰ আপুনি হাইড কৰিবলৈ বিচাৰে সেই ফাইলটো আপুনি প্ৰথমতে ৰাইট ক্লিক কৰিব লাগিব। ৰাইট ক্লিক কৰি সেই ফাইলটোৰ ওপৰত যেতিয়া নেকি আপুনি ৰাইট ক্লিক কৰিব, তাতে আপুনি প্ৰপাৰ্টিজৰ এটা অপশ্যন পাব। প্ৰপাৰ্টিজ অপশ্যনত আপুনি ৰাইট ক্লিক কৰিব লাগিব। প্ৰপাৰ্টিজ অপশ্যনত আপুনি যাব লাগিব যিকোনো আপুনি ফাইল হওক বা ফ'ল্ডাৰ হওক সেইটো হাইড কৰাৰ কাৰণে। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি মোৰ ডেস্কটপত এটা ফাইল মোৰ ৰখা আছে, যিটো নেকি এটা ইমেজ ফাইল হয়। সেই ফাইলটোক মই আপোনাক হাইড কৰি দেখাই আছোঁ। তাৰপিছত সেই ফাইলটো মই আনহাইড কৰি আপোনাক মই দেখাই আছোঁ। ইয়াত মই সেই ফাইলটোৰ ওপৰত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এই ফাইলটোত যদি মই ইয়াত ড'ন্ট শ্ব' কৰাই আছে, যদি শ্ব' কৰি থৈ দিওঁ সেইটো আপোনাৰ কৰিব পাৰে। হয় বন্ধুসকল, তাৰ কাৰণে আপুনি কৰিব লাগিব কি, আপুনি যিকোনো ফাইল বা যিটো ফাইল বা ফ'ল্ডাৰ আপুনি হাইড কৰিবলৈ বিচাৰে সেই ফাইলটো আপুনি প্ৰথমতে ৰাইট ক্লিক কৰিব লাগিব। ৰাইট ক্লিক কৰি সেই ফাইলটোৰ ওপৰত যেতিয়া নেকি আপুনি ৰাইট ক্লিক কৰিব, তাতে আপুনি প্ৰপাৰ্টিজৰ এটা অপশ্যন পাব। প্ৰপাৰ্টিজ অপশ্যনত আপুনি ৰাইট ক্লিক কৰিব লাগিব। প্ৰপাৰ্টিজ অপশ্যনত আপুনি যাব লাগিব যিকোনো